তো নমস্কাৰ বন্ধুসকল, আপোনালোকে হয়তো চাইছে যে ভিটামিন চি চিৰমৰ মই এটা শ্বৰ্ট ভিডিঅ' বনাইছিলোঁ। তো আজি এইটো ভিডিঅ'ত পুৰা মানে গোটেইখিনি দাঙি ধৰিম, ঠিক আছে? তো ভিটামিন চি চিৰম হয় কি? তো একচুৱেলি এইটোৰ বিষয়ে আগতে ময়ো জনা নাছিলোঁ, কিন্তু এইটো ভিটামিন যে চি চিৰম, এনেতো ভিটামিন চি বুলি কি ক'লে কি হয় যে ভিটামিন চি আমাৰ ফেচৰ কাৰণে ভাল, লগতে আমাৰ মানে জিভা, মানে ভিটামিন চিটোৱে ইমিউনিটি বুষ্ট কৰে, তো সেইবিলাক আমি জানোৱেই। কিন্তু ভিটামিন চি আমাৰ ফেচতো বহুত মানে সুৰক্ষা প্ৰদান কৰাত সহায় কৰে, হয় নে নহয়? সেইকাৰণে ভিটামিন চি চিৰম এইটো আগৰ পৰাই আছিলে, কিন্তু আমি ইমান জনা নাছিলোঁ। তো আগত মানুহে মানে যোনবিলাক ধনী মানুহ মানে ফিল্ম ষ্টাৰ, মডেল, সিহঁতে এইবিলাকৰ মানে কেয়াৰ কৰিছিলে, ফেচ কেয়াৰ, গ্ৰুমিং, এইবিলাক ছোৱালী হতে আগতে গ্ৰুমিঙত আছিলে, কিন্তু এতিয়া ল'ৰা মানুহ গ্ৰুমিঙত আহি আছে ন। তো সেইকাৰণে আজিকালি প্ৰডাক্টবিলাক মানে চাব, মেন ৱুমেন মানে চবেই ইউজ কৰিব পাৰে, মানে ইয়াত কোনো মেনশ্যন কৰা নাথাকে যে ছোৱালী। আগতে চাবোন, গা ধোৱা চাবোনটো ল'ৰা মানুহটো ইউজ কৰিব বিচৰা নাছিলে যে এইটো বোলে ছোৱালীৰ কাৰণে হৈছিলে, কিন্তু এতিয়া চাওক যিমান আপোনাৰ গ্ৰুমিং প্ৰডাক্ট চব কম্বাইন আহি গৈ এতিয়া আহি আছে। ফেচ ৱাশ্ব আহিলে, চুলিৰ তেল আহিলে, আপোনাৰ ফেচ চিৰমি কওক, আপুনি চাবোনি কওক, চব মানে মানে একদম কম্বো আহি আছে যে ল'ৰা ছোৱালী দুয়োজনে ইউজ কৰিব পাৰে। তো এইটো আজি ভিটামিন চি বিষয়ে সংক্ৰান্ত, ভিটামিন চিয়ে আমাৰ ফেচৰ যোনটো এটা এক্সটাৰ্নেল গ্ল'নেছ আহিব, লগতে আমাৰ ফেচৰ কি হয় কিছুমানৰ চকুৰ তলত ফটো চাই আছে, তো এনেকে চকুৰ তলৰ ফালে ব্ৰাকনেছ আহি যায়, সেইটো আপোনাৰ আঁতৰত কৰিব। আৰু লগতে পিম্পলছ একদম বহুত ডাঙৰ সমস্যা আমাৰ ল'ৰাহঁতৰ, ল'ৰা বুলি নকওঁ চবৰেই, যে পিম্পলছ হ'বলৈ যেতিয়া আৰম্ভ হয় তেতিয়া তাত বিষ কৰিব, তাত লাল হৈ যাব, তাৰপিছত এইটো যেতিয়া ভাল হৈ যাব, এইটো পিম্পলছ ঠিক হৈ যায় যেনে তেনে, আমি একদম ঠিক কৰি দিওঁ আৰু যেনে তেনে কিমান ফৰ্মুলা ইউজ কৰোঁ, তাৰপিছত কিবা এটা ব্লেক স্পট আহি যায়। তো এনেকৈ ব্লেক স্পট থাকি যায়, আৰু সেই ব্লেক স্পটটো আপোনাৰ যেতিয়া 25+ হৈ যায় দেন এইটো ব্লেক স্পটটো ফুট ফুট হৈ যায়, একদম মানে ফুটা ফুটা ফেচটো মানে কেনেকৈ হৈ যায় দেখিবলৈ ভাল নালাগে। তো যদি আপোনাৰ ফেচটো এনেকৈ ফুটা হৈ আছে বা আপোনাৰ ব্লেকনেছ আহিছে পিম্পলছৰ ফেচত, বা আপোনাৰ পিম্পলছ হৈ আৰম্ভ হৈ হ'ব মানে বিষাই আছে, তো আপুনি এইটো ফেচ চিৰম ধুনীয়াকৈ অলপ হাতত লৈ ল'ব, লৈ আপুনি একদম লাহেকে য'ত পিম্পলছ হৈ আছে হ'বলৈ আৰম্ভ বিষাব সেইখিনিত লগাই থ'ব, অলপ বেছিকৈ তাত লগাব, অলপ হালকাকৈ অলপ বেছি অলপ মালিচ কৰিব, আৰু গোটেই ফেচটোত আপুনি হালকাকৈ লগাই দিব। আপুনি এইটো ৰাতি লগাব, ঠিক আছে? ৰাতি লগালে বেছি বেনিফিটছ পোৱা যায়। আপুনি যেতিয়া শুবলৈ যাব তাৰ আগত আপুনি ফেচ ৱাশ্ব কৰিব, ৰুমালেৰে একদম ধুনীয়া ফেচটো ধুব, মুচিব মানে ধুব নহয় মুচিব, দেন আপুনি ফেচ চিৰমটো লগাই দিব, লগাই আপুনি টোপনি দিব, নেক্সট ৰাতিপুৱা হ'ব, আপুনি আপুনি ফেচটো ধুব চাব, আপোনাৰ ফেচৰ এটা এক্সটাৰ্নেল গ্ল' পাই যাব। আপুনি এইটো এসপ্তাহ ইউজ কৰিলে আপুনি বেনিফিটছটো পাই যাব, যিহেতু মই ইউজ কৰিছোঁ মোৰ মানে ভালেই ফলাফল পাইছোঁ। আৰু ইয়াত কোনো এক্সটাৰ্নেল কেমিকেল নাই, সালফেট ফ্ৰীও আছে, পেৰাবিন ফ্ৰী আছে, আৰু এইটো আপোনাৰ আমাৰ ফেচৰ এটা হোৱাইটনেছ, এটা এক্সটাৰ্নেল গ্ল'নেছ সেইটো আনি দিব। তো এইটো আমাৰ ফেচ কেয়াৰৰ কাৰণে বহুত ভাল এটা প্ৰডাক্ট প্ৰদান কৰিব। তো এইটো সকলো ফালৰ পৰা এটা ভাল প্ৰডাক্ট হয়, কিন্তু এইটো অকল ডাইৰেক্ট আপুনি ফেচটো ডাইৰেক্ট পানীৰে ধুই ডাইৰেক্ট ইউজ নকৰিব, আপুনি ফেচ ৱাশ্ব কৰিলে দেন এইটো আপুনি ৰাতি লগাব, ৰাতিপুৱা উঠিব, দেন আপোনাৰ ভাল ফলাফল পাব, ঠিক আছে? তো আজি ভিডিঅ'টো ইমানতে, যদি ভিডিঅ'টো লাইক ভাল লাগে তেতিয়াহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভাল নালাগে ক'বলৈ একো নাই।